গৰুড় পুৰাণত উল্লেখ কৰা এই পাঁচটা অভ্যাসে মানুহক দৰিদ্ৰ কৰি তোলে আৰু এই অভ্যাসৰ কাৰণে মানুহে স্থিৰ জীৱন দৰিদ্ৰ হৈ থাকে। সনাতন ধৰ্মৰ 18খন প্ৰধান পুৰাণৰ ভিতৰত গৰুড় পুৰাণক অন্যতম বুলি গণ্য কৰা হয়। ইয়াৰ প্ৰধান দেৱতা শ্ৰীহৰি বুলি গণ্য কৰা হয়। গৰুড় পুৰাণ হৈছে বিষ্ণু পুৰাণৰ সেই অংশ য'ত মৃত্যু পুনৰ জন্ম আৰু অন্ত্যেষ্টিক্ৰিয়াৰ লগত জড়িত কথাবোৰ উল্লেখ কৰা আছে। এই গৰুড় পুৰাণত এজন ব্যক্তিৰ জীৱনৰ লগত জড়িত মাপকাঠিৰ বৰ্ণনা কৰা হৈছে, যাৰ পিছত কোনোবাই সফলতা লাভ কৰিব পাৰে। আহকচোন জানো যে গৰুড় পুৰাণত পাঁচটা কথাৰ বিষয়ে যিয়ে মানুহক দৰিদ্ৰতাৰ দিশে লৈ যায়। আহকচোন এইকেইটা কি কি হয়। গৰুড় পুৰাণৰ মতে যদি কোনোবাই সকলো সময়তে লেতেৰা কাপোৰ পিন্ধি থাকে তেন্তে দেৱী লক্ষ্মীয়ে তেওঁৰ ওপৰত তুষ্ট কৰে। মাতৃৰ লক্ষ্মীয়ে পৰিষ্কাৰ পৰিচ্ছন্নভাৱে অতি থকা মানুহক অতি ভাল পায়। গতিকে পৰিষ্কাৰ পৰিচ্ছন্নতা বজাই ৰখা ঘৰ এখনত তেওঁ বসতি স্থাপন কৰে। গৰুড় পুৰাণৰ মতে আনক সমালোচনা কৰা বা অপ্ৰয়োজনীয়ভাৱে চিঞৰবাখৰ কৰা, আনৰ বেয়া কথা কোৱা আৰু বেয়া কথা কোৱা মানুহৰ জীৱনত দৰিদ্ৰ হৈ থাকে, তেওঁলোকে কেতিয়াও ধনী হ'ব নোৱাৰে। গৰুড় পুৰাণৰ মতে বহু সময়লৈ শুই থকা মানুহ এজন এলেহুৱা হয়। এনে এজন ব্যক্তিৰ জীৱনত বহুতো সমস্যাৰ সৃষ্টি হয়, সেয়েহে নিজৰ কাম কৰি থাকোঁতে এলাহ সম্পূৰ্ণৰূপে ত্যাগ কৰি পেলাওক আৰু যিমান পাৰে ৰাতিপুৱা সোনকালে উঠিবলৈ চেষ্টা কৰক। গৰুড় পুৰাণৰ মতে যিজন ব্যক্তিয়ে হাতত থকা ধন সম্পত্তিক লৈ গৌৰৱবোধ কৰে তেওঁৰ ওপৰত দেৱী লক্ষ্মীৰ খং উঠে। ফলস্বৰূপে তেনে ব্যক্তিও কেতিয়াও ধনী হ'ব নোৱাৰে। পৰিশ্ৰম নকৰাকৈ আনক তললৈ নমাই আনিবলৈ চেষ্টা কৰা লোকসকল সদায় বিফল হয়, তেওঁলোকৰ পৰা সফলতা সদায় আঁতৰি যায়। গতিকে যিমান পাৰি পৰিশ্ৰম কৰক। ধন্যবাদ।